আজিও আছে। এক লাখ হোৱাৰ পিছত মই আগতে কৈছো যে দহ মেত যেতিয়া চৰকাৰ চাৰি বছৰ পূৰা কৰিব সেই সময়ত আমি আৰু 50,000 নিযুক্তি শেষ কৰিবৰ কাৰণে চেষ্টা কৰিম। তাৰমানে অহা বছৰ 10 মেত আমাৰ আৰু 50,000 এমপ্লয়মেণ্ট যাতে হয় তাৰ কাৰণে আমি আগবাঢ়ি আছো। 1,00,000টো আমি শেষ কৰি দিব খুজিছো যিমান পাৰো সোনকালে। আজি এটা নিযুক্তি আছে, 15 আগষ্টৰ আগতে আৰু এটা নিযুক্তি আছে। 1,00,000 সংখ্যাটো আমি অক্টোবৰ মানত পাই যাম, অক্টোবৰ নৱেম্বৰ মানত, আৰু তাৰ পিছত 10 মেৰ ভিতৰত আমি আৰু 50,000 নিযুক্তি দিম। তাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ল ছেপ্টেম্বৰ অক্টোবৰত, পৰীক্ষা আছে পুলিচৰো 1 অক্টোবৰৰ পৰা আছে।